নমস্কাৰ বন্ধু-বান্ধৱ আপোনাক সকলোকে ইউটিউব চেনেল মেকানিকেল নলেজ নামৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱ আগন্তুক হ'বলগীয়া অইল এক্সামৰ কাৰণে আমি প্ৰিপেৰেশ্যন চলাইছোঁ যিহেতু ওকে তাৰে আমাৰ চিলেবাছৰ ৱাইজ মতে আমি কমপ্লিট কৰি গৈ আছোঁ। যিটো পোষ্ট আছিলে এইটো আছিলে আমাৰ মেকানিক ডিজেলৰ ওপৰত বিশেষকৈ ওকে আৰু যিখিনি আমি প্ৰথম ছেমিষ্টাৰ 1ৰ পৰা আদি কৰি গৈ আছোঁ তাত সকলোখিনি অকল মেকানিক ডিজেলেই নহয় ফিটাৰ হওক MMV হওক সকলো ক্ষেত্ৰতে একে কুৱেশ্যনে থাকে প্ৰায় ওকে চ' আজি আমি যোৱাবাৰ ভিডিঅ'টো আমি ডিছকাছ কৰিছিলোঁ ফাষ্টেনাৰ্ছৰ পাৰ্ট 1 33টা MCQ আমি ডিছকাছ কৰিছিলোঁ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছিলে ওকে আজি আমি ডিছকাছ কৰিম ফাষ্টেনাৰ পাৰ্ট 2 য'ত নেকি আমাৰ মই 20টা কুৱেশ্যন লৈ আহিছোঁ মষ্ট ইম্পৰ্টেণ্ট হয় ওকে চ' পলম নকৰি আৰম্ভ কৰা হওক ওকে কুৱেশ্যন নম্বৰ 1 দ্য আপাৰ পৰ্চন অফ এ হেক্সাগনেল নাট ইজ কেমফ্ৰেট এন এংগুল অফ আমাৰ আপাৰ পৰ্চনৰ যিটো হেক্সাগনেলৰ কেমফ্ৰেটৰ যিটো এংগুলটো সুধিছে ৰাইট এনচাৰটো হ'ব অপশ্যন আপোনাৰ ডি ওকে 30 ডিগ্ৰী মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো ওকে নেক্সট কুৱেশ্যন নম্বৰ 2 দ্য ডাইমেনশ্যন অফ এ নাট ইজ এক্সপ্ৰেছড ইন টাৰ্ম অফ ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন বি নমিনেল ডায়ামিটাৰ অফ দ্য বোল্ট ওকে কুৱেশ্যন নম্বৰ 3 হুইচ ওৱান অফ দ্য ফলোয়িং thread forms is used in a threaded assembly where the sliding force acts in one direction only. Your right answer is option C, sawtooth thread. Okay. Question number 4. A rabbit is specified by the diameter of it is. Your right answer is option C, shank. ওকে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইবিলাক কুৱেশ্যন মানে এক্সামত অহা দেখা যায় কুৱেশ্যন নম্বৰ 5 BSF স্ক্ৰু থ্ৰেডছ হেভ দ্য ইনক্লুডেড এংগল অফ এইটো BSFটো বৰ্ডাৰ ছিকিউৰিটি ফ'ৰ্চ নহয় ঠিক আছে এইটো ব্ৰিটিছ ষ্টেণ্ডাৰ্ড ফাইন বুলি আছে ওকে যিটো থ্ৰেড থাকে ইয়াৰ এংগলটো সুধিছে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন চি 55 ডিগ্ৰী ওকে ওকে কুৱেশ্যন নম্বৰ 6 দ্য ডেপ্থ অফ BA স্ক্ৰু থ্ৰেড ইজ ইয়াত BA হৈছে ব্ৰিটিছ এছ'চিয়েশ্যন স্ক্ৰু থ্ৰেডৰ কথা সুধিছে ইয়াৰ ডেপ্থটো কিমান সুধিছে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন চি 0.6 পি অ'কে কুৱেশ্যন নম্বৰ 7 দ্য পিচ ডায়মিটাৰ অফ এ স্ক্ৰু থ্ৰেড ইজ দ্য অ'কে ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন বি ইমেজিনেৰী ডায়মিটাৰ ইন বিটুইন দ্য মেজৰ এণ্ড মাইনৰ এইটো মাইনৰ হ'ব লাগে ঠিক আছে ডায়ামিটাৰ অফ দ্য থ্ৰেড অ'কে চ' যিকেইটা কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এক্সামত অহা দেখা যাবই ঠিক আছে সেইকাৰণে আপোনালোকে পইণ্টেড কৰি ল'ব ভালকৈ পঢ়িব ৰিভাইজ কৰিব কুৱেশ্যন নম্বৰ 8 হুইচ ওৱান অফ দ্য ফলোয়িং থ্ৰেডছ ফ্ৰম অন বল্টছ এণ্ড নাটছ ইজ মিন ফৰ জেনেৰেল ফেষ্টেনিং পাৰ্পছ তো জেনেৰেল ফেষ্টেনিং পাৰ্পছ যিটো আমাৰ নট এণ্ড বল্টৰ হেৰি আছে থ্ৰেডিঙৰ কথা দিছে অ'কে ইয়াৰ কোনটো থ্ৰেড হ'ব ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন এ বি থ্ৰেড অ'কে ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ ভি থ্ৰেড অ'কে কুৱেশ্যন নম্বৰ 9 স্প্ৰিং ৱাশ্বাৰ আৰ ইউজ আণ্ডাৰ নাটছ টু প্ৰিভেণ্ট ইয়াতো স্প্ৰিং ৱাশ্বাৰ বুলি ক'লে সাধাৰণতে গমেই পোৱা যায় ইয়াৰ ৰাইট এনচাৰটো অপশ্যন ডি স্লেকনেছ অফ নাটছ ডিউ টু ভাইব্ৰেশ্যন অ'কে কুৱেশ্যন নম্বৰ 10 এ টেপ ৱাশ্বাৰ ইজ ইউজ ফৰ আমাৰ টেপ ৱাশ্বাৰ ইউজ কি কাৰণে কৰা হয় সুধিছে ইয়াৰ ৰাইট এনচাৰটো অপশ্যন ডি লকিং দ্য নাটছ আমাৰ নাটটো কি হৈছে লক কৰিব পাৰোঁ মানে অ'কে যেতিয়া আপোনাৰ কৰ্ণাৰত থাকে বা নাটটো সেই এজত থাকে তেনেহ'লে আমি কি কৰিব পাৰোঁ লকিং কৰিব পাৰোঁ মানে নাটটো অ'কে কুৱেশ্যন নম্বৰ 11 এ প্লেন ৱাশ্বাৰ হেল্পছ টু আমাৰ প্লেন ৱাশ্বাৰ হেল্পছ কি হয় মানে কি হেল্পছ হয় আমাৰ প্লেন ৱাশ্বাৰৰ পৰা ইয়াৰ সুধিছে যে ইয়াৰ ৰাইট এনচাৰটো অপশ্যন এ ডিষ্ট্ৰিবিউট দ্য ফ'ৰ্চ অভাৰ এ লাৰ্জ এৰিয়া আমাৰ যিকোনো ডাঙৰ এটা লাৰ্জ এৰিয়াটো মানে ডিষ্ট্ৰিবিউট ফ'ৰ্চ দিব পাৰি মানে অ'কে কুৱেশ্যন নম্বৰ 12 হুইচ ওৱান অফ দ্য ফলোয়িং ৰিজনছ ইজ ৰেছপনচিবল ফৰ ক্ৰাছিং অফ মেটেল ইন দ্য ৰিভিটেড জইণ্ট এইটো খুব মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অ'কে ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন চি ডায়মিটাৰ অফ ৰিভেট ইজ টু লাৰ্জ Question number 13 which one of the following thread forms is mostly found or threaded shaft of lifting equipment for carrying loads okay your right answer of option C sawtooth thread
Okay. Question number 14. Which step in a set have 20-degree chamfer and it is end? Your right answer of option C, plug tape. Question number 15. Which type of locking device used on shaft and similar parts? So most important question হয় এই কুৱেশ্যনটো 15 নম্বৰটো ঠিক আছে আমাৰ যেটো shaft আৰু similar parts বিলাকৰ আমি কোনটো লকিং ডিভাইস আমি ইউজ কৰোঁ সুধিছে বহুত মানুহ ইয়াত কনফিউজ হয় ইয়াৰ কিন্তু ৰাইট এনসাৰ হ'ব অপশ্যন ডি এক্সটাৰ্নেল চাৰ্কিট ওকে এটোই শুদ্ধ হ'ব এক্সটাৰ্নেল চাৰ্কিট Question number 16. Which nut can be easily operated with thumb and finger? কোনটো নাট আমাৰ ইজিলি অপাৰেট কৰা হয় সুধিছে থাম আৰু আমাৰ আঙুলিৰে এইটো আমি জানোৱে সকলো ইয়াৰ ৰাইট এনসাৰ অপশ্যন সি উইং নাট ওকে Question number 17. The other name of the lock nut. Your right answer of option D, suck nut. Okay. Question number 18. Which type of washer is used for locking the nut by bending the washer of the nut? So, আমি অলপ আগতে পঢ়ি আহিছিলোঁ যেটো আমাৰ নাটটো লকিং কৰা যায় বা বেন্ড কৰি পিনি লকিং কৰা যায় ৱাছাৰটো ওকে ইয়াৰ ৰাইট এনসাৰ হ'ব অপশ্যন ডি টেপ ৱাছাৰ আমি টেপ ৱাছাৰ দ্বাৰা আমি যেটো নাটটো আমি লক কৰিব পাৰোঁ ওকে Question number 19. Which ball fit in rectangular slot? Okay, your rectangular slot this right answer of option C, T-bolt. Okay, next question আমি আগবাঢ়ো Question number 20. The thickness of hexagonal lock nut may be the range of dress is ঠিক আছে ইয়াৰ আমাৰ দি আমাৰ dimension of the ball বুজাইছে okay ইয়াৰ শুদ্ধ হ'ব অপশ্যন B 0.6D to 0.8D D for diameter okay এটোই হৈছিল আজিলে গাইস আজিলে এই 20টা কোৱেশ্চন আনিছিলো মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন আছিল ওকে আৰু আগৰটো ভিডিও আমি 33টা কোৱেশ্চন ডিসকাস কৰিছিলো যদি চোৱা না চাই লব ভিডিও ডেসক্ৰিপচন মই লিংকটো দি দিম ওকে সো আমি অলৰেডি আমাৰ সিলেবাস আৰু আমাৰ ফাৰ্ষ্টনা যেটো চেপ্টাৰ আছে অলৰেডি ক্লিয়াৰ হৈ গৈছে ওকে এটা নেক্সট আমি ডিসকাস কৰিম কাটিং টুলছৰ ওপৰত এটো এটা চেপ্টাৰ আছে ওকে আমি সিলেবাস ওয়াইজ মানে কমপ্লিট কৰি গৈ আছো গাইস আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব সাবস্ক্ৰাইব কৰিলে আপোনালোকে সোনকালে নটিফিকেশন পালে আপোনালোকৰ ভিডিওটো আপডেট পাই থাকিব ওকে ভিডিওটো কোৱেশ্চন বিলাক যদি আপোনালোকে ইম্পৰ্টেন্ট বুলি ভাবিছে তেনে হলে নিশ্চয় কমেন্ট এটা কৰি দিব আৰু লাইক এটা কৰি দিব ভিডিওটো ওকে সো থ্যাঙ্কস ফৰ ওয়াচিং বাই বাই